শিৱসাগর চহরের এখন বজারক লৈ সৃষ্টি হয়েছে বিতর্ক। শিৱসাগৰৰ বাবুপট্টিৰ পৰা দৰবাৰ ৰোড হৈ তিনিআলিলৈকে প্ৰতি দেওবাৰে বহা কৃষক বজাৰৰ নাম মানুহৰ মুখে মুখে লাডেন বজাৰ হিচাপে প্ৰচলিত হৈ থকাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে জাতীয় সংগঠনসমূহে। লাডেন বজাৰ বুলি কোনো কাৰণতে যাতে নকয় তাৰ বাবে দাবী তুলিছে। আপুনি গোটেই বিশ্বত যদি ভ্ৰমণ কৰে, হয়তো এনে এখন বজাৰ বা এনে এটা অনুষ্ঠানৰ নাম এজন সন্ত্ৰাসবাদীৰ নামত বা এজন হত্যাকাৰীৰ নামত নামাকৰণ হোৱাটো আপুনি কোনো দেখা নাপায়। অসম আন্দোলনৰ অগ্ৰণী নেতা প্ৰয়াত প্ৰণৱজিৎ চলিহা ওৰফে ৰামু চলিহাৰ নামেৰে প্ৰণৱজিৎ চলিহা সোঁৱৰণী কৃষক বজাৰ নামেৰে নাম ফলক লগাই বজাৰ বহুৱাৰ দাবী জাতীয় সংগঠনসমূহৰ। শিৱসাগৰ পৌৰসভাক আমি অনুৰোধ জনাইছোঁ, এই কৃষক বজাৰখন, এই কৃষক বজাৰখনৰ নাম প্ৰয়াত সংগ্ৰামী নেতা প্ৰণৱজিৎ চলিহাৰ সোঁৱৰণী কৃষক বজাৰ বুলি নামাকৰণ কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। প্ৰয়াত প্ৰণৱজিৎ চলিহাই বজাৰখন গঢ়ি তোলাত একালত অগ্ৰণী ভূমিকা লৈছিল, সেয়েহে এতিয়াৰে পৰা প্ৰণৱজিৎ চলিহা সোঁৱৰণী কৃষক বজাৰ বুলি ক'বলৈ সকলোৰে প্ৰতি আহ্বান জনাইছে জাতীয় সংগ্ৰামী সেনা, অসমসহ বিভিন্ন জাতীয় সংগঠনে। শিৱসাগৰখন এখন ঠাই, এখন শিক্ষিত ঠাইত এজন সন্ত্ৰাসবাদী বা এজন হত্যাকাৰীৰ নাম তাত মুখত উচ্চাৰণ কৰাটো কিন্তু বৰ এটা চিন্তনীয় বিষয়। উল্লেখযোগ্য যে 13-15 বছৰ আগেয়ে শিৱসাগৰ দৌলমুখ চাৰিআলিত আত্মসমৰ্পণকাৰী একাংশ প্ৰাক্তন আলফা নেতাই নিজে খেতি কৰি উৎপাদন কৰা পাচলি বিক্ৰী কৰিবলৈ বজাৰ বহুৱাইছিল। পৰৱৰ্তী সময়ত দৌলমুখ চাৰিআলিৰ পৰা আঁতৰাই বজাৰখন লৈ যোৱা হ'ল দৌলমুখ চাৰিআলিৰ সমীপৰ দৰবাৰ ৰোডলৈ। পিছত ক্ৰমান্বয়ে দৰবাৰ ৰোডৰ পৰা ঢাই আলিলৈকে দেওবৰীয়া বজাৰখনৰ পৰিসৰ বৃদ্ধি হ'ল। সমাগম ঘটে থলুৱা কৃষকৰ উপৰিও বহিৰাগত আৰু মিয়া ব্যৱসায়ীৰ। বজাৰখনলৈ শিৱসাগৰৰ উপৰিও নগাঁওকে ধৰি বিভিন্ন জিলাৰ পৰা পাচলি আহিবলৈ ধৰিলে। বজাৰখনত ক্ৰমে বৃদ্ধি পালে অখিলঞ্জীয় পাচলি ব্যৱসায়। লাহে লাহে কৃষক বজাৰৰ সলনি মানুহৰ মুখত প্ৰচলিত হ'ল লাডেন বজাৰ নাম। বজাৰখনত মিয়া বেপাৰীৰ সংখ্যা বঢ়াৰ পিছতে বজাৰখনৰ নাম লাডেন বজাৰ হৈ গৈ বুলি বহুতে ক'ব খোজে। ধিংকাণ্ডৰ আগলৈকে লাডেন বজাৰ হিচাপেহে মানুহৰ মাজত জনাজাত আছিল। কিয় কৃষক বজাৰৰ ঠাইত লাডেন বজাৰ নামে জনাজাত হ'লগৈ তাৰ নিশ্চিত কাৰণ কোনেও নাজানে। যদিও বজাৰখনলৈ অনা খিলঞ্জীয়া মিয়া তথা পমুৱা মুছলমানৰ আগমন বৃদ্ধি হোৱাৰ বাবে এনে ৰূপ পোৱা বুলি একাংশই ক'ব খোজে। এই বজাৰখনলৈ এছাম সন্দেহযুক্ত নাগৰিক ইয়ালৈ আহি লাহে লাহে তেওঁলোকৰ মানে হিৰ বুলি ক'ব লাগিব, তেওঁলোকৰ হিৰ বুলি যাক ভাবে লাডেন বজাৰ বুলি কৈ কৈ বজাৰখনৰ নাম লাডেন বজাৰ বুলি প্ৰচাৰ কৰি পেলালে তেওঁ। বৰ্তমান লাডেন বজাৰ নাম সম্পূৰ্ণ পৰিহাৰ কৰি প্ৰণৱজিৎ চলিহা সোঁৱৰণী কৃষক বজাৰ হিচাপে নামাকৰণ কৰিবলৈ শিৱসাগৰ পৌৰসভাৰ প্ৰতি দাবী তুলিছে জাতীয় সংগঠন। কৃষক বজাৰখনৰ নাম প্ৰয়াত সংগ্ৰামী নেতা প্ৰণৱজিৎ চলিহাৰ সোঁৱৰণী কৃষক বজাৰ বুলি নামাকৰণ কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।